অইল ইণ্ডিয়াৰ চাকৰি এৰি কৰিছে লাখ টকাৰ ব্যৱসায়। কাঠফুলাৰ খেতি কৰি মাহিলী 1,20,000 টকা উপাৰ্জন। খেতি কৰি স্বাৱলম্বী এক দম্পতি। সংস্থাপন দিছে 10 নিবনুৱা যুৱক যুৱতীক। 2003 চনত অল ইণ্ডিয়াৰ চাকৰিত যোগদান কৰিও কৃষিৰ প্ৰতি অনুৰাগ থকাৰ বাবে 2017 চনত চাকৰি ত্যাগ কৰিছিল। তাৰ পাছতেই আৰম্ভ কৰিছিল খেতি। এতিয়া খেতি কৰিয়েই লক্ষাধিক টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। ডিব্ৰুগড়ৰ মোহনবাৰী হাৰাবাৰী অঞ্চলৰ মন্টু শইকীয়া আৰু তেওঁৰ পত্নীয়ে কাঠফুলাৰ খেতিৰ জৰিয়তে স্বাৱলম্বিতাৰ অন্যতম নিদৰ্শন দাঙি ধৰিছে। বিগত 25 বছৰ ধৰি মন্টু শইকীয়াই হাৰাবাৰীৰ লগতে লাহোৱালৰ কেইবাটাও গুৰুত্বপূৰ্ণ অঞ্চলত উন্নতমানৰ কাঠফুলা খেতিৰ জৰিয়তে নতুন প্ৰজন্মক কৃষি বিপ্লৱৰ প্ৰতি আকৃষ্ট হ'বলৈ উদগনি যোগাইছে। শ্ৰীকৃষ্ণ এণ্টাৰপ্ৰাইজ নামৰ এটি উদ্যোগ প্ৰতিষ্ঠা কৰি বুটন মাছৰুম নামৰ এটি বিজ্ঞানসন্মত উন্নত কাঠফুলা উৎপাদন কৰিছে মন্টু শইকীয়াই। এই কাঠফুলা এতিয়া অসম, অৰুণাচল, হিমাচল প্ৰদেশ, মেঘালয়, নাগালেণ্ড আদিকে ধৰি দেশৰ বহুকেইখন ৰাজ্যত বিপুল সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। দৈনিক 30-60 কেজিলৈ উৎপাদন কৰা হয় কাঠফুলা। মন্টু শইকীয়াই জনোৱা মতে এই কাঠফুলা স্বাস্থ্যৰ বাবে উপযোগী। এসময়ৰ অইল ইণ্ডিয়াৰ কৰ্মচাৰী মন্টু শইকীয়াৰ মতে চাকৰি নিজৰ নহয়, কৃষি কৰ্মটোহে নিজৰ। চাকৰিটো কৰিলে আচলতে নিজৰ কাৰণে হয়, ব্যক্তিগতভাৱে ব্যক্তিগত পৰিয়ালটো বা নিজৰ পৰিয়ালটোৰ কাৰণেহে আচলতে চাকৰিটো কৰা হয়। কিন্তু সামাজিক দায়বদ্ধতা যিহেতু মোৰ অলপ মানে মোৰ আছে যিহেতু, এতিয়া মই ভাবিছোঁ সমাজখনক যাতে কৃষিৰ অৰ্থনীতিটো বিকাশৰ যোগেদি আৰু লগতে আমাৰ যিটো কোৱা হয় যে এগ্ৰিকালচাৰৰ যিটো ডেভেলপমেণ্ট, এইটো কৰিবলৈ হ'লে আমি ইয়াক ইণ্ডাষ্ট্ৰি পৰ্যায়লৈ নিব লাগিব। আৰু ইণ্ডাষ্ট্ৰি পৰ্যায়লৈ নিবলৈ হ'লে বা যিকোনো বিকাশত ৰাস্তাত আচলতে প্ৰিলিমিনাৰী ছেক্টৰটো ডেভেলপ হ'ব লাগে। আৰু প্ৰিলিমিনাৰী ছেক্টৰটো হৈছে প্ৰডাকশ্যন। প্ৰডাকশ্যনটো নিজে কৰিব লাগিব। প্ৰডাকশ্যনৰ ছেকেণ্ডেৰী ছেক্টৰটো আমি ডেভেলপ হ'ব, অৰ্থাৎ আমি ইয়াক নিব লাগিব আপোনাৰ ইণ্ডাষ্ট্ৰিলৈ। তাৰপিছত আহিব আপোনাৰ মাৰ্কেটিং আৰু R&D, ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট। গোটেই 4টা পৰ্যায়ত আচলতে আমি কাম কৰিব লাগিব। বিভিন্ন ছেক্টৰত কাম কৰি আছে ৰাইজে। গতিকে মই ভাবোঁ যে মই প্ৰডাকশ্যনটো প্ৰথম বাছি লৈছোঁ আৰু লগতে ইণ্ডাষ্ট্ৰি পৰ্যায়লৈ নিবৰ কাৰণে চেষ্টা চলাই আছোঁ। সেয়ে অসমৰ নিবনুৱা যুৱকসকলে কেৱল চাকৰিলৈ আশা নকৰি কৃষিৰ জৰিয়তে স্বাৱলম্বী হ'ব লাগে। মন্টু শইকীয়াৰ এই কাঠফুলাসমূহ শিৱসাগৰ, গুৱাহাটী, তিনিচুকীয়া আদি পৰ্যন্ত ৰপ্তানি হয়। ইয়াৰ মাজতে ভাল লগা খবৰটো হৈছে কাঠফুলা বিক্ৰীৰ বাবে বিশ্বৰ আগশাৰীৰ ব্যৱসায়িক প্ৰতিষ্ঠান ৰিলায়েন্স গ্ৰুপৰ সৈতেও চুক্তিবদ্ধ হৈছে। মন্টু শইকীয়াই কেৱল মোহনবাৰী অঞ্চলতে নহয়, বৃহত্তৰ লাহোৱাল অঞ্চলটোত এজন সফল খেতিয়ক হিচাপে আদৰ্শ হৈ পৰিছে।